আৰু প্ৰথমতে এটা গুৰুত্বপূৰ্ণ খবৰ আজি গুটেই দেশজুৰি চৰ্চাত এটা খবৰ অসমৰ মুখ্যমন্ত্রী গৰাকীক লৈ অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ সভাত অবাঞ্ছিত এটা ঘটনাৰ সূত্রপাত ঘটিল মঞ্চত উঠি উদ্ভণ্ডালি কৰিলে টিআরএস নেতাই সভাৰ মাজতে মাইক কাঢ়ি নিয়াৰ চেষ্টা কৰিলে টিআরএস নেতা গৰাকীয়ে সেই দৃশ্যই মুহূৰ্তত আমি আপোনালোকক দেখুৱাইছো এয়া আছিল হিমন্ত বিশ্ব শর্মা তেওঁ ভাষণ দিব ঠিক প্ৰাক মুহূৰ্ততেই এজন পাছফালৰ পৰা আহি এই মাইক্রোফোনটো কাঢ়ি লৈ যোৱাৰ চেষ্টা কৰিলে দৃশ্যটো চাওক এবাৰ এই মাইক্রোফোনটো কাঢ়ি লৈ যোৱাৰ চেষ্টা কৰিলে আৰু যদি তেওঁ নধৰা হলে হয়তো তেওঁ আক্ৰমণৰ চেষ্টা কৰিলে হয় এই দৃশ্যটো এতিয়া ভাইৰেল হৈ পৰিছে এই মাইক্রোফোন কাঢ়ি লৈ যোৱা কাঢ়িবলৈ চেষ্টা কৰা টিআরএস নেতাগৰাকীক অৱশেষত গ্ৰেপ্তাৰ কৰা হৈছে হায়দৰাবাদৰ ভাগ্যনগৰত এই ঘটনা সংঘটিত হৈছে ভাগ্যনগৰ গণেশ চতুৰ্থী উৎসৱ সমিতিৰ সভাতেই এই অঘটন সংঘটিত হল সভার মুখ্য অতিথি রূপে উপস্থিত আছিল অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা গণেশ উৎসবৰ এক কার্যসূচীত তেওঁ অংশ লবলৈ গৈছিল ঘটনাৰ পাছত মুখ্যমন্ত্রীর নিরাপত্তাক লৈ প্রশ্ন উত্থাপিত হৈছে ইতিমধ্যেই গ্রেপ্তার করা হৈছে নন্দকিশোর নামৰ টিআরএস নেতাজনক সভার পূর্বেই অৱশ্যে ভাগ্যনগৰত উদ্ভৱ হৈছিল উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ বিজেপি আৰু টিআরএস কৰ্মীৰ মাজত হৈছিল সংঘাত তাৰ পাছত সভাথলীত বেনাৰ আৰিছিল টিআরএস কৰ্মীয়ে ইয়াৰ পাছতেই অধিক উত্তপ্ত হৈ উঠিছিল পৰিস্থিতি কিন্তু তাৰ পাছত সকলো ব্যৱস্থা গ্ৰহণ কৰাৰ পাছত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই সেই সভাত প্ৰৱেশ কৰিছিল কিন্তু তাৰ মাজতো এই ঘটনা সংঘটিত হল যিটো ঘটনাক লৈ এতিয়া ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আটাইতকৈ ডাঙৰ কথাটো এইয়াই যে চিফ গেষ্ট বা মুখ্য অতিথি ৰূপে উপস্থিত থকা মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ নিৰাপত্তাক লৈ কিমান সক্ৰিয় হৈ আছিল এই গোটেই আয়োজক কমিটি ইয়াক লৈ কিন্তু এতিয়া প্ৰশ্ন উত্থাপিত হৈছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ